নমস্কার বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে। এটা বহুত ডাঙৰ অফাৰ আহিছে, 5000 টকালৈকে আপোনালোকৰ বেংক একাউণ্টত, অৰ্থাৎ আপোনালোকৰ যি পে'টিএম আছে সেই পে'টিএমত দিয়া হ'ব। যদি আপোনালোকে এইখিনি কাম কৰে, মই ৰেফাৰ কোড আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত এপ লিংকটো দিয়া আছে, তাৰে পৰা আপোনালোকে ডাউনলোড কৰিব। কি কি কৰিব সবিশেষ এইটো ভিডিঅ'ত দেখুৱাম, এণ্ড আপোনালোকে 5000 টকা কেনেকৈ পাব আপোনালোকক প্ৰুফ সহকাৰে এইটো ভিডিঅ'ত দেখুৱাম। ভিডিওটো সম্পূৰ্ণ একলৈ চাই থাকিব। যদি আগতে আপোনালোকে হেল' এপ ব্যৱহাৰ কৰিছে, ঠিক তেনেহ'লে নিশ্চয় জানে হেল' এপত কেইদিনমান পিছে পিছে এটাকৈ চেলিব্ৰিটি বা কিবাকিবি অফাৰ আহিছিল। তাতে আপোনালোকে যদি এই অফাৰত পাৰ্টিচিপেট কৰিছিল, তেনেহ'লে আপোনালোকে লগে লগে টকাখিনি আপোনালোকে উইথড্ৰ কৰিব পাৰিছিল। তো এইটো এপতো এনেকুৱাই ইণ্ডিয়ান এপ হয়, 100% জেনুইন এপ হয়। তো পেমেণ্ট আপোনালোকে 100% পাব। কেনেকৈ কি কি কৰিব সম্পূৰ্ণ অভিষেক এইটো ভিডিঅ'ত দেখুৱাই আছোঁ। তো বলক বন্ধুসকল, এই এপটো যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে প্ৰথমতে আপোনালোকে গুগল প্লে' ষ্ট'ৰত যাব, এণ্ড গুগল প্লে' ষ্ট'ৰত আপোনালোকে চাৰ্চ কৰিব প্লেইট বুলি। তো প্লেইট বুলি চাৰ্চ কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ স্কুল পাব। এই যিটো এপ আছে এইটোৱে আপোনালোকে ডাউনলোড কৰিব লাগিব। ইয়াতে দেখিবলৈ পাইছে 50 মিলিয়ন প্লাছ মানুহে এই যিটো এপ আছে ডাউনলোড কৰিছে, ইয়াতে ৰিভিউটো চাব পাৰে। তো এই যিটো এপ আছে এইটো 100% ইণ্ডিয়ান এপ। তো আপোনালোকে ডাউনলোড কৰাৰ পাছত এইটো অ'পেন কৰি লৈ ল'ব। অকল এপটো ডাউনলোড হোৱাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খোল খাব। ইয়াতে অ'পেন যিটো বাটন দেখিবলৈ পাইছে তাতে আপুনি ক্লিক কৰিব। দেন অ'পেন বাটনটোত ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ এণ্টাৰফেচ খোল খাব। ইয়াতে এল' যিটো আছে সেই এল' বাটনটোত ক্লিক কৰিব। নতুনকৈ ইয়াতে নেক্সট বাটনটোত আপোনালোকে ক্লিক কৰি যাব। নেক্সট বাটনত ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ এণ্টাৰফেচ খোল খাব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আপোনাৰ মোবাইলত যি আছে ভিডিঅ' সেইবোৰ আহিব। ইয়াতে দেখিবলৈ পাইছে আপোনালোকে গ বাটন এটা আছে, তাতে ক্লিক কৰিব। নতুবা আপোনালোকে ইয়াতে দেখিবলৈ পাইছে কালেক্ট অল 5 কাৰ্ডছ উইন 10 মিলিয়ন আপ টু 5000 ফৰ এভৰি ওৱান টুডে। তো ইয়াতে আপুনি ক্লিক কৰি দি দিব। দেন ইয়াতে ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ এণ্টাৰপ্ৰাইজ স্কুল গাব। তো বন্ধুসকল, উইন 10 মিলিয়নত ক্লিক কৰাৰ পাছত এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ স্কুল গাব। ইয়াতে নেক্সট যিটো বাটন দেখিবলৈ পাইছে নেক্সট বাটনত ক্লিক কৰিব। এণ্ড ইয়াতে আপোনালোকে ক্লিক কৰি দি দিব। তো ইয়াতে আপোনালোকে ট্ৰাই বাটনটোত ক্লিক কৰিব। আপোনালোকক 3টা স্ক্ৰেচ কাৰ্ড ইয়াতে দিয়া হ'ব। তো বন্ধুসকল, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে অলপ সময় পিছত ইয়াতে পি কে কাৰ্ড 2 ইয়াতে আপুনি ক্লিক কৰিব। দেন ইয়াতে ক্লিক কৰাৰ পাছত ইয়াতে দেখিবলৈ পাইছে আপোনাৰ যিকেইটা কাৰ্ড আছে সেইকেইটা ইয়াতে আহি যাব। অ'কে, তো পুনৰবাৰ আপোনালোকে ইয়াতে ক্লিক কৰিব। আপোনালোকে 5টা কাৰ্ড কালেক্ট কৰাৰ পিছতে আপোনালোকে আপ টু 5000 টকা আপোনালোকে পাব। দেন সেই 5000 টকা আপোনালোকে আপোনাৰ যিটো পে'টিএম আছে সেই পে'টিএমত লগে লগে ল'ব পাৰিব। ইয়াতে দেখিবলৈ পাইছে ইয়াতে যেতিয়া আপোনালোকে 5টা কাৰ্ড কালেক্ট কৰিব, তাৰপিছতে এই যিটো টকা আছে এই ইয়াতে পে'টিএম নম্বৰৰ এটা অপশ্যন আহিব। যদি আপোনালোকে আগতে হেল' এপ ব্যৱহাৰ কৰিছে, তেনেহ'লে নিশ্চয় জানে যে হেল' এপত বহুত ধৰণৰ অফাৰ চলি আছিল আৰু লগে লগে আপোনালোকে এই টকাখিনি ট্ৰেঞ্চফাৰ কৰিব পাৰিছিল। ইয়াতে আপোনালোকে ৰেফাৰ কোডটো যদি দিব বিচাৰে, তেনেহ'লে ইয়াতে দেখিবলৈ পাইছে গেট এক্সট্ৰা টাইম ইয়াতে ক্লিক কৰিব। এণ্ড শ্বেয়াৰ ফ্ৰেণ্ড, তো আপোনালোকে এজনৰ ৰেফাৰ কোড ইয়াতে দিব। দেখিবলৈ পাইছে এণ্টাৰ ইয়'ৰ ফ্ৰেণ্ড ৰেফাৰ কোড ইয়াতে এণ্টাৰ কৰিব। এণ্ড এণ্টাৰ কৰাৰ পাছত ইয়াতে আপোনাৰ যিটো ৰেফাৰ কোড আছে সেই ৰেফাৰ কোডটো আপোনালোকে ইয়াতে দি দিব। নতুবা মোৰ ৰেফাৰ কোডটো ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰে পৰা আপোনালোকে দিব পাৰে। তো বন্ধুসকল, মোৰ যিটো ৰেফাৰ আছে সেইটো হ'ল AACC2। ইয়াতে আপোনালোকে ৰেফাৰ কোডটো দি ইয়াতে এণ্টাৰ যিটো বাটন দেখিবলৈ পাইছে তাতে ক্লিক কৰিব। এণ্ড গেট বাটনটোত আপোনালোকে ক্লিক কৰি দি দিব। তো আপোনালোকে গেট বাটনটোত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো পুনৰবাৰ আৰু এটা আপোনালোকে ইয়াতে দেখিবলৈ পাইছে পি কে কাৰ্ড, আপোনালোকে আৰু এটা স্ক্ৰেচ কাৰ্ড পাইছে। ইয়াতে আপোনালোকে পি কে কাৰ্ডত ক্লিক কৰিব। এণ্ড ইয়াতে গেট বাটনটোত আপোনালোকে ক্লিক কৰিব। ইয়াতে দেখিবলৈ পাইছে আপুনি মাত্ৰ 2টা কাৰ্ড পাইছে। এণ্ড আপোনালোকে যদি কোনোবা এজন ফ্ৰেণ্ডক শ্বেয়াৰ কৰে, তেহে আপোনালোকে এই 3টা কাৰ্ড কমপ্লিট কৰিব পাৰিব। 5জন মানুহক আপোনালোকে শ্বেয়াৰ কৰক, এণ্ড আপোনালোকে এই 5টা কাৰ্ড কমপ্লিট কৰক, তাৰপিছত আপোনালোকে 5000 টকালৈকে পাব। তো সময় বহুত কম আছে, আপোনালোকে অতি সোনকালে এই কামখিনি কৰক। যদি আপোনালোকে শ্বেয়াৰ কৰিব বিচাৰে, তেনেহ'লে ইয়াতে দেখিবলৈ পাইছে গেট এক্সট্ৰা, ইয়াতে আপোনালোকে ক্লিক কৰি আপোনাৰ যিটো ৰেফাৰ কোড আছে সেই ৰেফাৰ কোডটো ইয়াতে দেখিবলৈ পাব। ইয়াতে দেখিবলৈ পাইছে ইনভাইট ফ্ৰেণ্ড উইথ ইয়'ৰ কোড ইয়াতে।